নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই কচু এই এনেকুৱা পকৰা কচু দি মই আজি আপোনালোকক এটা বৰ বনাই দেখাম। কেনেকৈ দেখাম সকলোখিনি মই আপোনালোকক দেখুৱাম। ইয়াৰ এই কচুৰ মই এই আগখিনি মই কাটি লৈছোঁ এনেকৈ এই আগেদি মই আপোনালোকক বৰকেইটা বনাই আপোনালোকক দেখুৱাম। আৰু যিসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেখেতসকলৰ কাৰণে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ। আহকচোন মই এই ৰেচিপিটো কেনেকৈ বনাওঁ আৰম্ভ কৰোঁ। এতিয়া মই বৰকেইটা বনাবৰ কাৰণে ইয়াত মই এটা বেটাৰ বনাই ল'ম। তাৰ কাৰণে মই এইফালে বেচন দিম 5-6 চামুচমান ডাঙৰ চামুচ দি। পিঠাগুড়িও দিম মই ইয়াৰ লগত 5 চামুচমান, গোটেই 5 চামুচে দিছোঁ মই পিঠাগুড়িও। কালি জিৰা দিছোঁ সৰু চামুচ দি আধা চামুচ। 1 চামুচ জিৰা গুড়ি দিছোঁ। কালাৰৰ কাৰণে মই অকণমান মৰিচৰ জলকীয়াৰ গুড়ি দিছোঁ। 1 চামুচ হালধি দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব। মই কচুত আগতে নিমখ সানি থৈ দিছোঁ, সেইকাৰণে মই কমাই দিছোঁ নিমখ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম পানী দি। অকণকৈ পানী দি মই এইখিনি মিলাই ল'ম ভালদৰে, যাতে এইখিনি বেছি ঘন আৰু বেছি পাতলা নহয়। এনেকুৱা হিচাপত মই এইখিনি বনাম। এতিয়া মোৰ এইখিনি এনেকৈ হৈ গ'ল। এনেকুৱা হিচাপত মই বস্তুখিনি কৰি লৈছোঁ। এতিয়া আপোনালোকে এনেকৈ কৰি ল'ব। এতিয়া মই বৰকেইটা বনাই দেখুৱাই আছোঁ। এতিয়া মই এনেকৈ দুডালকৈ লৈ লৈছোঁ কচু। এনেকৈ মই ইয়াত এনেকৈ ডুবাই তেলত মই দি দিম। এফালে মই কেৰাহী বহাই তেল গৰম কৰি থৈ দিছিলোঁ। এতিয়া মোৰ তেল গৰম হৈ গৈছে। মই ইয়াত এটা এটাকৈ বৰকেইটা ভাজি ল'ম। এনেকৈ মই এয়া তেলত দি দিলোঁ। এতিয়া মই এইকেইটা উল্টাই ল'ম। এনেকৈ লম্বাকৈ মই বনাইছোঁ। এইকেইটা খাবলৈ ভাল লাগে। আপোনালোকে এনেকৈ কচু দি বনাই খাব। এইবিলাক কচু পাহাৰীয়া কচু, পাহাৰত পোৱা যায়। এতিয়া মোৰ এইকেইটা হৈ গৈছে। মই এইকেইটা নমাই দিম। এটা ধুনীয়া কালাৰ উঠিছে। এনেকৈ মই তেলৰ পৰা এইকেইটা নমাই দিম আৰু গোটেই যিকেইটা আছে গোটেইকেইটা মই এনেকৈ তেলত ভাজি ল'ম। এতিয়া মই এই বৰকেইটা এনেকৈ সম্পূৰ্ণ বনাই ল'লোঁ। এনেকৈ মই সজাই লৈছোঁ এখন প্লেটত। আপোনালোকে এনেকৈ চাওক, বৰকেইটা দেখিবও ধুনীয়া হৈছে, কালাৰো ধুনীয়া হৈছে। আৰু আপোনালোকে এনেকৈ ঘৰত বনাই খাব। খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব। আৰু খাই যদি ভাল পায় কমেণ্ট কৰি জনাব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো দবাই দিব, যাতে মোৰ পৰা নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকে। ধন্যবাদ।